অসুস্থ। প্ৰথমতে তাই ভালে আছিল, খোজকাঢ়িব পৰা আছিল, এতিয়া মাজতে তাই খোজকাঢ়িব নোৱাৰা হ'ল। চৰকাৰৰ ফালৰ পৰা আমি এতিয়ালৈকে একো সাহাৰ্য পোৱা নাই। হুঁচিয়াৰখন যদি তাই পালে তথাপিও অলপমান আমাৰ সাহাৰ্য হেৰি হয়, ভাল হয়। চৰকাৰৰ পৰা হুঁচিয়াৰখন পালি স্কুলক যোৱা অহা কৰিবৰ কাৰণে অলপমান সুবিধা হয়। এখন হুঁচিয়াৰে আছে, সেইখনো বেলেগে মানে তাইক অনান্য হেৰি কৰিবৰ কাৰণে অলপমান সেইখন দিছে আৰু, বেলেগে দিছে এনে চলি থকাৰ কাৰণে। তাৰপৰা চিৰি গুটি একেবাৰে নোহোৱা হৈ গৈছে। কিবা কৰি বস্তা এখন চিলাই কৰি কিনে সেনেকৈ আৰু মানুহটো চলা কৰি এনে কৰি হেৰি কৰিছোঁ আৰু, বস্তা এখন চিলাই কৰি কিনে সেনেকৈ এনে মানুহটো বহিব পৰা কৰিছোঁ আৰু হুঁচিয়াৰখন। এতিয়া আমাৰো ইনকাম নাই, দুখীয়া মানুহ। মই ধৰ বেলেগৰ ঘৰত কাম কৰোঁ, এনেকৈ গাহৰি চাহৰিও পুহোঁ, পুহি কিনে সেনেকৈ ঘৰখন কিবা কৰি চলাই আছোঁ আৰু। চৰকাৰে আমাক যাতে হুঁচিয়াৰখন দিলে আমাৰ ভাল হয়, ছোৱালীজনী স্কুলক অনা নিয়া কৰিবৰ কাৰণে অলপ সুবিধা হয় আৰু। আৰু তাইৰ পেঞ্চনটোও যিহেতুকে আজিলৈকে একো পেঞ্চনে পোৱা নাই, পেঞ্চনটোও সহায় কৰি দিলে আমাৰ ভাল হয়। চৰকাৰে যাতে আমাৰ তাইৰ পেঞ্চনটো আৰু হুঁচিয়াৰখন যাতে কৰি দিয়ে আমাৰ। অসুস্থ। প্ৰথমতে তাই ভালে আছিল, খোজকাঢ়িব পৰা আছিল, এতিয়া মাজতে তাই খোজকাঢ়িব নোৱাৰা হ'ল। চৰকাৰৰ ফালৰ পৰা আমি এতিয়ালৈকে একো সাহাৰ্য পোৱা নাই। হুঁচিয়াৰখন যদি তাই পালে তথাপিও অলপমান আমাৰ সাহাৰ্য হেৰি হয়, ভাল হয়। চৰকাৰৰ পৰা হুঁচিয়াৰখন পালি স্কুলক যোৱা অহা কৰিবৰ কাৰণে অলপমান সুবিধা হয়। এখন হুঁচিয়াৰে আছে, সেইখনো বেলেগে মানে তাইক অনান্য হেৰি কৰিবৰ কাৰণে অলপমান সেইখন দিছে আৰু, বেলেগে দিছে এনে চলি থকাৰ কাৰণে। তাৰপৰা চিৰি গুটি একেবাৰে নোহোৱা হৈ গৈছে। কিবা কৰি বস্তা এখন চিলাই কৰি কিনে সেনেকৈ আৰু মানুহটো চলা কৰি এনে কৰি হেৰি কৰিছোঁ আৰু, বস্তা এখন চিলাই কৰি কিনে সেনেকৈ এনে মানুহটো বহিব পৰা কৰিছোঁ আৰু হুঁচিয়াৰখন। এতিয়া আমাৰো ইনকাম নাই, দুখীয়া মানুহ। মই ধৰ বেলেগৰ ঘৰত কাম কৰোঁ, এনেকৈ গাহৰি চাহৰিও পুহোঁ, পুহি কিনে সেনেকৈ ঘৰখন কিবা কৰি চলাই আছোঁ আৰু। চৰকাৰে আমাক যাতে হুঁচিয়াৰখন দিলে আমাৰ ভাল হয়, ছোৱালীজনী স্কুলক অনা নিয়া কৰিবৰ কাৰণে অলপ সুবিধা হয় আৰু। আৰু তাইৰ পেঞ্চনটোও যিহেতুকে আজিলৈকে একো পেঞ্চনে পোৱা নাই, পেঞ্চনটোও সহায় কৰি দিলে আমাৰ ভাল হয়। চৰকাৰে যাতে আমাৰ তাইৰ পেঞ্চনটো আৰু হুঁচিয়াৰখিনিখন যাতে কৰি দিয়ে আমাৰ।